Digboi Jame Masjid Milade Mehfil Digboi Sohorer Ek Nong Borbil Stito Jame Masjid Honibari Nika Musulman Dharmalombir Khotadik Lukor Upostitin Milade Mehfil Sompanno Hoy Junab Sahabe Dirgho Khomoy Quran Shorifor Upor Dharmio Alochona Kore Dharmo Karone Koronio Dikhomor Uporot Bikhotbhabe Alochonao Agborhay Digboi Pra Binondo Koror Report All Assam News 30 এই মিলাদে মেফিলর আয়োজন করা হয়েছে উক্ত মিলাদে মেফিলর লগত সংগতি রাখি আমি জুয়াকালি ডিগবই নতা মসজিদ এলাকার অন্তর্গত কোন কোন ছাত্র ছাত্রী সকলৰ মাজত কেৰাত নাট গজল জিকি প্ৰতিযোগিতাৰ আয়োজন করা হৈছিল উক্ত প্ৰতিযোগিতাত আমি ছাত্র ছাত্রী সকলৰ মাজত যথেষ্ট উৎসাহ উদ্দীপনা দেখা পোৱা যায় তাৰোপৰি আজিৰ মেহফিলত আমাৰ মাজত তিনিচুকীয়াৰ পৰা আমন্ত্ৰিত পীৰ তৰিকত মৌলানা নুৰি আলহাজ নুৰি চাহাব উপস্থিত হৈছে তাৰোপৰি দৰঙৰ অভিযোগকাৰী মৌলানা নিজাবুদ্দিন সাহেব আৰু বেনাৰসৰ পৰা আমন্ত্ৰিত পীৰ তৰিকত বীৰচন্দ্ৰ ৰাজা সাহেব আমাৰ মাজত উপস্থিত হৈছে আৰু খন্তেক পিছতেই তেওঁলোকে তেওঁলোকৰ বহুমূল্য তকৰী আৰম্ভ কৰিব আজিৰ এই মেহফিলৰ বাবে আমাৰ ডিগবৈবাসী ৰাইজৰ যিখিনি সহযোগিতা আগবঢ়ালে তার বাবে সকলকে ধন্যবাদ জানাইছি।